আপনালোকে চাই আছে এঞ্জেল স্টাডি। তো এঞ্জেল স্টাডি তরফৰ পৰা আপোনালোক সকলোকে অসমীয়া নববৰ্ষৰ হিয়া বৰা শুভকামনা জনালো। আৰু আজি আমি গৈ আছো ধমধমাত, কিন্তু কিহৰ কাৰণে যাম মই গম নাপাওঁ, মানে অলবা দিলে হল আৰু মই ডাইৰেক্ট ওলাই দিওঁ আৰু। কিহৰ কাৰণে যামা কৈ দিয়া মই গমেই পোৱা নাই এতিয়ালৈকে। ধমধমা নহয় মহিনা, মহিনা আগত কি আছে তাতে? কিয় তাতে আজি বিহু আছে, বিহু চাব যাম। ইমান দেখা দেখি মিছা কথা কয়, সি মিছা কথা কব বুলি মই এঞ্জেল দাৰী চেনেলত পুৰা ভিডিঅ' দিয়ে দিছো, তথাপিও মিছা কথা কয়। সেইটো একো হেৰি নহয়, ৰিয়েল নহয়, ভিডিঅ'ৰ কাৰণে শ্বুটিং আছিল আমাৰ সিদিনা। দুখন বিয়া একেলগে আপলোড কৰিছো মই। নহয় নহয় মিছা কথা, একবাৰহে বিয়া পাতিছে। একবাৰহে বিয়া পাতিছে, সেইটো মানে লগ দিছে আৰু। থেংকিউ কা কৈ থাকা, কোনোবাই যদি মোক পছন্দ কৰি দিছিল এতিয়া নকৰা হ'ব। খুৰীমা আছে তোমাৰ? নাই ন, পাতা নাই। খুৰীমা আছে কোৱা? সৰু ছোৱালী ভগৱানৰ ৰূপ বোলে, মিছা কথা নকয়। এই নাই নাই, খুৰীমা আছে কোৱা? তুমি খুৰীমা আছে কোৱা? নাই নাই, পাচিবা আছে। খুৰীমা নাই ন? আছে আছে। আজি সাংস্কৃতিক সন্ধিয়াৰ মঞ্চ উদ্বোধনী কাৰ্যসূচী কৰিবলৈ ওলাইছো। আমি এই কাৰ্যসূচীটো উদ্বোধনী কৰাৰ বাবে অসমত প্ৰথম 1,000,000 ছাবস্ক্রাইব হোৱা চেনেল, সেয়েহে আমি ৰঙালী বিহু উদযাপন সমিতিৰ তৰফৰ পৰা এখন ফুলাম গামোচাৰে সম্বৰ্ধনা যাচিব বিচাৰিছো। সম্বৰ্ধনা যাচিব আমাৰ উদযাপন আৰু উদযাপন সমিতি, লগতে ইয়াতে উপস্থিত থকা ৰাইজ আৰু মৰমৰ কণ কণ বাবু মইনাসকল, প্ৰথমতে মোৰ ফালৰ পৰা আপোনালোক সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ। হেপী ৰঙালী বিহু, ভালে আছেনে চবে? টাইম কিমান হ'ল, ভাত চাত খাই আহে নেকি? কমিটিৰ মানুহে ব্যৱস্থাটো কৰিছে নেকি ভাতৰ? এতিয়া আগবাঢ়ি যাব। আমি যেতিয়া সৰু আছিলোঁ তেতিয়া দেখিছিলোঁ যে প্ৰত্যেক গাঁৱতে এটা এটা বিহু দল আছিল। যেতিয়া তাৰমানে গাঁৱত এনেকুৱা বিহু অনুষ্ঠান হয়, এই গাঁৱৰ বিহু দলকেইটাই তাৰমানে বিহু মাৰিছিল। কিন্তু আজিকালি কি হৈছে, যেতিয়া যিকোনো এটা অঞ্চলত বিহুৰ অনুষ্ঠান ৰখা হয় বা অনুষ্ঠান অনুষ্ঠিত কৰে, আজিকালি প্ৰত্যেক গাঁৱত কিন্তু বিহু দল নাই, হয়নে কথাটো? মানে আগতে গাঁৱে গাঁৱে আছিল, এতিয়া কি হৈছে এটা এটা অঞ্চলত আছে। ভৱিষ্যতে যাতে এনেকুৱা নহয় যে এখন এখন জিলাত মাত্ৰ এটা এটা বিহু দল আছে। তো আমি প্ৰগ্ৰামৰ পৰা আহিলো, কিন্তু এখেতে মোক কোৱাই নাই এখেতক যে নিমন্ত্ৰণ কৰিছিল। মই এনে হেৰে যাওঁ আৰু অলপ এনেকে কৈছিল, কিয় কোৱা নাছিলা তুমি? ধুনীয়াকে বিহু নাচিছিল আমা, বিহু ডেট খেলাক ন দেতাই বেলুনৰ মাথা মাৰি আছে। তোমাক বেলুনে দিয়া নাই নেকি? কোনে দিয়া নাই? Thank you.
So friends, as if you did to any so ekin hokolore bihur bestota hai moyo video upon a to guys as if you did to the side like comment share koi ko, logote amar channel to subscribe koi.